হয় দৰ্শকসকল ইউটিউবৰ চেনেল আছে নেকি আপোনাৰ ইউটিউবৰ যদি চেনেল আছে ইউটিউবৰ চেনেলৰ কাৰণে কেনেকৈ মই বোলে থাম্বনেল এটা বনাম হয় কেনেকৈ থাম্বনেল বনাম আৰু সেই থাম্বনেলটো মই ইউটিউবৰ ভিডিঅ'ত কেনেকৈ আপলোড কৰি কেনেকৈ লগাই পেলাই কেনেকৈ দি পঠাম হয় কেনেকৈ আপলোড কৰিম হয় তাৰ বিষয়ে মই সম্পূৰ্ণ দেখাবলৈ চেষ্টা কৰিম তো ব্লগ ভিডিঅ'টো আৰম্ভ হয় দৰ্শকসকল আপুনি ইউটিউবৰ কাৰণে থাম্বনেল বনাবলৈ প্ৰথমতে আপুনি এইটো যিটো পিক্সেল লেব এপ্লিকেশ্যনটো দেখিছে হয় এই পিক্সেল লেব এপ্লিকেশ্যনটোৰ জৰিয়তে আজিকালি যিমানবোৰ ইউটিউবাৰ আছে সিহঁতে এইটোৰ জৰিয়তে মানে থাম্বনেলবোৰ বনাই হয় তো এই পিক্সেল লেব এপ্লিকেশ্যনটো হৈছে আপুনি প্লে ষ্ট'ৰৰ পৰা গৈ পিক্সেল লেব বুলি যি ধৰণে লিখা আছে সেই ধৰণে লিখি পেলাই আপুনি ডাউনলোড কৰি ল'ব হয় দৰ্শকসকল প্ৰথমতে এতিয়া আপুনি পিক্সেল লেব এপ্লিকেশ্যনটো অ'পেন কৰক হয় দৰ্শকসকল পিক্সেল লেবটো অ'পেন কৰাৰ পাছত চাওক ইয়াত যিটো নিউ টেক্সট লিখা আছে হয় নাই এইখিনি কাটিব লাগে এইখিনি কাটিবৰ কাৰণে এতিয়া প্ৰথমতে আপুনি কি কৰিব বুলি এই ইয়াত চাওক এইটোত এই ইয়াত অ'কে কৰক অ'কে কৰাৰ পাছত এইটো এতিয়া কাট খাব সেয়া চাওক কাট খালে তাৰপাছত এতিয়া এই ওপৰত তিনিটা ডট দেখিছে তাত ক্লিক কৰক ইয়াত য'ত ওপৰত এই তিনিটা ডট দেখিছে তাত ক্লিক কৰক ইয়াত ক্লিক কৰাৰ পাছত চাওক ইয়াত ইমেজ চাইজটো আপুনি চিলেক্ট কৰক ইয়াত কাষ্টম লিখা আছে ইয়াত আপুনি অ'কে কৰক অ'কে কৰি ইউটিউব থাম্বনেলত অ'কে কৰক ইউটিউব থাম্বনেল বাছি লোৱাৰ পাছত অ'কে কৰি দিয়ক অ'কে কৰি দিয়াৰ পাছত দৰ্শক এতিয়া কালাৰটো মই অলপ চেঞ্জ কৰিম মানে ইয়াত দিম এতিয়া মই ব্লু কালাৰ নিচিনা তো ব্লু কালাৰ দিবৰ কাৰণে আপুনি এইফালে চাওক এইটো পিটিকক ইয়াত অ'কে কৰাৰ পাছত চাওক এইটো কালাৰত এতিয়া মই অলপ নীলা কৰিম ইয়াত পিটিকৰ পাছত এইফালে চাওক হয় এতিয়া ইয়াৰ কালাৰটো নীলা মই সম্পূৰ্ণ নীলা কৰিম সম্পূৰ্ণ নীলা কৰিব গতিকে এই আঁচডালক আপোনালোকে একেবাৰে তললৈ নমাই দিয়ক এতিয়া ই সম্পূৰ্ণ নীলা হ'ল ইয়াত চাওক আপোনালোকে এতিয়া দেখি পাইছে এই সম্পূৰ্ণ নীলা কালাৰ হৈ গ'ল তাৰপিছত এতিয়া ইয়াত মই এটা মানে PNG এড কৰিম হয় PNG সেই PNGটো মানে চিন্তা কৰিবলৈ একো কথা নাই এইটো আপুনি গুগলত পাবই নহ'বা মই আপোনাক লিংকটো বাৰু দি থৈ দিম মোৰ ডিছক্ৰিপশ্যনত আপুনি চেক কৰিব তাত পাব বোলক এতিয়া PNGটো এড কৰি লওঁ মই গেলাৰীৰ পৰা হয় দৰ্শকসকল এটা PNG আনিলোঁ মই গেলাৰীৰ পৰা এই PNGটো যে আপোনালোকে গুগলৰ পৰা ডাউনলোড কৰিব পাৰিব বা মই হ'লেও ইয়াক দি থ'ম বাৰু এই লিংকটো এই মোৰ ডিছক্ৰিপশ্যনত দি থ'ম তাৰ পৰা আপোনালোকে সহজে ডাউনলোড কৰিব পাৰিব হয় PNGটো মই এনেকৈ ইয়াত লগাই ল'ম এনেকৈ আপোনালোকেও চাইজটো জোখটো মিলাই লগাই দিলে হ'ব হয় ইয়াক লগোৱাৰ পাছত এই ইয়াত দেখিছে নাই ইয়াৰ ওপৰত চাওক ওপৰত যিটো এইটো দেখিছে এইটোত ইয়াত অ'কে কৰি মানে ইয়াক লক কৰি দিম নহ'লে পাছত কি হ'ব এইফালে আকৌ বেলেগ কিবা কিবি লিখি থাকিলে এই বস্তুটো লৰচৰ হ'ব যে সেইকাৰণে ইয়াক মই লক কৰি ল'ম লক কৰি ল'লোঁ তাৰপাছত দৰ্শক এতিয়া ইয়াত মানে মই মোৰ ফটো এখন লগাম মোৰ এখন নিজৰ ফটো এখন ইয়াত মই লগাম এইটো কেনেকুৱা লগাম আপোনালোকে চাওক ইয়াৰ কাৰণে কি কৰিব লাগিব প্লাছ দেখি পাইছে ইয়াত প্লাছত অ'কে কৰক ইয়াত অ'কে কৰাৰ পাছত ফ্ৰম গেলাৰী ইয়াত মাৰক ইয়াত টিপক ইয়াত তাৰপাছত চাওক ইয়াৰ পৰা এতিয়া মই ফটোটো দিম এতিয়া ফটো ক'ত আছে এতিয়া মোৰ ফটো এটা দি ল'ম হয় ফটোটো মোক চিলেক্ট কৰিলোঁ চিলেক্ট কৰাৰ পাছত ফটোখন লগাম মই ইয়াত ফটোটো লগোৱা হৈ গ'ল ফটোটো লগোৱাৰ পাছত ফটোটোকো কৰিম এতিয়া মই লক কৰি দিম এতিয়া লক কৰি দিলে কি হ'ব চাওক এতিয়া এই লৰচৰ নহয় লক নকৰিলে কি হ'ব ই লৰচৰ হ'ব মানে ফটোটোৱে তো এতিয়া মই লিখিম এতিয়া কেনেকৈ লিখিম কেনেকৈ কি টাইপ কৰিম হয় লেখাৰ আগতে মানে টাইপ কৰাৰ আগতে চাওক ইয়াৰ পৰা ইয়াত অ'কে কৰক অ'কে কৰাৰ পাছত ছেটছ বুলি লিখা আছে ইয়াৰ পৰা এটা মই ছেটছ ল'ম এই ছেটছটো ল'ম লৈ পেলাই মই ইয়াত লগাম হয় ইয়াত এনেকৈ লগাৰ পাছত এইটো অ'কে কৰিম অ'কে কৰাৰ পাছত এইফালে চাওকচোন তলত কি লিখা আছে দৰ্শক ইয়াক ইয়াক মই টু বেক কৰিম টু বেক কৰাৰ পাছত ইয়াক মই কালাৰ কৰিম এতিয়া কালাৰটো কৰিম ইয়াক মই হালধীয়া কৰি দিম অলপ এইটো ইনেবল কৰক এইটো ইনেবল কৰাৰ পাছত ইয়াত হালধীয়া কালাৰ হয় ইয়াৰ পৰা আপুনি বাচিব পাৰে যিকোনো কালাৰ মই বাৰু আপোনালোকক দেখুৱাওক মানে হালধীয়া কালাৰটোৱে পচন্দ লাগে বুলি হালধীয়া কালাৰটোৱে মই বাছি লৈছোঁ এয়া চাওক হালধীয়া কালাৰটো অ'কে কৰিলোঁ আকৌ ইয়াত ৰাইট চিনত অ'কে কৰিলোঁ হৈ গ'ল এতিয়া ইয়াত মই ইয়াকো লক কৰি দিম এতিয়া অলপ সৰু কৰি ল'ম ৰ'ব ইয়াত চাইজটো বেছি ডাঙৰ হৈছে সৰু কৰি দিলোঁ সৰু কৰাৰ পাছত ইয়াকো মই লক কৰি ল'ম এনেকৈ তো তাৰপাছত এতিয়া ইয়াত মই লিখিম এতিয়া মানে কেনেকৈ লিখিম আপোনালোকে চাওক ইয়াতে প্লাছ যিটো দেখি পাইছে ৰ'ব দেখুৱাই দিছোঁ আপোনালোকক যিটো প্লাছ নিচিনা আছে সেইটোতে অ'কে কৰক এইটোত অ'কে কৰিলে কি হ'ব ইয়াত টেক্সট বুলি আহিলে টেক্সটত আপুনি দুবাৰ টেপ কৰি দিয়ক হয় এতিয়া আহি গ'ল চাওক এই টেক্সটটো ইয়াত এতিয়া মই লিখিম এতিয়া হয় অসমীয়াতে লিখিম এতিয়া আপোনালোকে যেনেকৈ ইচ্ছা তেনেকৈ লিখিব পাৰে
হয় এতিয়া মই টেক্সট এটা লিখিলোঁ টেক্সটটো লিখাৰ পাছত ইয়াৰ চাইজটো অলপ মই ডাঙৰ কৰিম এনেকৈ ডাঙৰ কৰিব পাৰে হয় এতিয়া মই অলপ মানে কিবা কিবি ডিজাইনটো অলপ বদলি কৰি দিম ডিজাইনটো ইয়াৰ বদলি কৰিবৰ কাৰণে চাওক আপুনি যিটো এ লিখা আছে ডাঙৰকৈ এই এটোত অ'কে কৰক তেতিয়াহে ইয়াৰ টেক্সটটো কালাৰ কৰিব পাৰিব মানে টেক্সটটো কালাৰ কৰিবৰ কাৰণে এনেকৈ আপোনালোকে ইফালে আনি থাকক চাইডে ইয়াত কালাৰ আছে কালাৰটো কৰিম ইয়াক মই ক'লা কালাৰ কৰিম তাৰপিছত ৰাইট চিনত অ'কে কৰিম তাৰপিছত আকৌ এনেকৈ চাম এই চাইডৰ ফালে ইয়াত চাওক ফণ্ট বুলি লিখা আছে ফণ্টত অ'কে কৰিম ইয়াত অ'কে কৰাৰ পাছত যিকোনো আপোনালোকে এটা ষ্টাইল এটা চিলেক্ট কৰি ল'ব পাৰে যিকোনো আপোনালোকৰ ইচ্ছা অনুসৰি মই এটা এনেই চিলেক্ট কৰি দেখুৱাইছোঁ হয় এইটো হয় মাত্ৰ 2 মিনিটত হৈ গ'ল এতিয়া মই ইয়াকো লক কৰি দিম ইয়াকো লক কৰা হ'ল আকৌ এটা মই এতিয়া টেক্সট এড কৰি ল'ম চাওক টেক্সটটো কেনেকৈ এড কৰিবলৈ আপোনালোকে গম পালে তো মই এড কৰি লওঁ ৰ'ব টেক্সটটো তো ইয়াক মই লিখিম ইউটিউব থাম্বনেইল হয় দৰ্শক চাওক এতিয়া এই ইউটিউব থাম্বনেইল ইয়াকো এতিয়া মই কালাৰ কৰিম ইয়াক মই এতিয়া হালধীয়া কালাৰে কৰিম ইয়াকো ঠিক তেনেকৈ আকৌ কালাৰ কৰিব আপুনি এটোত পিটিকি ল'ব লাগিব এটোত অ'কে কৰি লোৱাৰ পাছত ইয়াকো কালাৰ কৰিম মই হালধীয়াটো ইয়াক অলপ মই কাঢ়া হালধীয়া কৰি দিম চাওক কালাৰ হৈ গ'ল অলপ হালধীয়া তো তাৰপিছত ইয়াৰ অলপ ষ্টাইলটো মই বদলি কৰি দিম ষ্টাইলটো কাৰণে আকৌ মই ফণ্টত অ'কে কৰি হয় এনেকৈ কৰি দিম বা অলপ বেলেগে কৰিম বাৰু ইয়াক তো আপোনালোকে চাই থাকক ঢেৰ আছে মানে ষ্টাইল এইবোৰ পিক্সেল এপ যিটো এপছ হয় আপুনি নানা ৰকমৰ পাব আৰু ঢেৰ হয় এইটো হৈ গ'ল ইউটিউব থাম্বনেইল বুলি অলপমান সৰু কৰি দিম ৰ'ব ইয়াৰ ষ্টাইলটো অলপ বৰ বেছি ষ্টাইল হৈ গ'ল ইয়াক সেনে অলপ ষ্টাইলটো অলপ কম কৰি দিম চাওঁ তলত কি আৰু আছে কিবা এটা ৰ'ব ভাল এটা চাওঁ এইখিনি ইমান খাছ নাই ঢেৰ আছেচোন হ'ব এইটোৱে অ'কে কৰিছোঁ বাৰু এইটো ইউটিউব থাম্বনেইল এতিয়া ইউটিউব থাম্বনেইল মাত্ৰ 2 মিনিটত ইউটিউব থাম্বনেইল এইটো হৈ গ'ল তাৰপিছত এতিয়া মই আৰু এটা টেক্সট এড কৰিম আপোনালোকে চাই থাকক হয় দৰ্শকসকল মই এটা টেক্সট এড কৰিলোঁ এই টেক্সটটোকো এতিয়া মই কালাৰ কৰিম এইটোত অ'কে কৰি তাৰপিছত ইয়াক এতিয়া কালাৰ কৰিম মই কালাৰটো ইয়াক কৰিম ক'লা কালাৰে কৰিম ইয়াক ব্লেক কালাৰ কৰি দিম হয় এয়া চাওক হৈ গৈছে এতিয়া অ'কে কৰিম অ'কে কৰাৰ পাছত ইয়াৰ অলপ মানে ষ্টাইলটো আখৰৰ ষ্টাইলটো অলপ বদলি কৰি দিম ফ্ৰণ্টত অ'কে কৰিম এয়া অলপ ষ্টাইল কৰি দিলোঁ আখৰটোক তাৰপাছত ইয়াত মই চাওক কি কৰিম এইফালে আহি থাকক চাইডে ইয়াত ষ্ট্ৰক বুলি লিখা আছে এইটোত অ'কে কৰি ইয়াক ইনেবল কৰিম ইনেবল কৰাৰ পাছত কি কৰিম ইয়াৰ যিটো বৰ্ডাৰটো হয় বৰ্ডাৰটো মানে হোৱাইট কৰিম এইটো কালাৰ নহয় বাৰু হালধীয়া নকৰোঁ হোৱাইট কৰিম তেতিয়া অলপ দেখিবলৈ ভাল লাগিব মানে অ'কে কৰিলোঁ তো চাওক অলপমান বঢ়াই পেলাই চাওঁ অঁ ঠিক আছে ইউটিউব থাম্বনেইল মাত্ৰ 2 মিনিটত ইউটিউব থাম্বনেইল বনোৱা শিকিলোঁ হয় এইবুলি টেক্সট এটা এড কৰিলোঁ তাৰপাছত ইয়াকো লক কৰি ল'ম লক কৰাৰ পাছত এতিয়া ইয়াত মই তলত লিখিম আৰু এটা টেক্সট এড কৰিম আপোনালোকে চাই থাকক হয় দৰ্শকসকল ইয়াক এতিয়া মই এটা টেক্সট এড কৰিলোঁ ইয়াকো এতিয়া মই কালাৰ কৰিম কালাৰ কৰিব কাৰণে এইটোত অ'কে কৰি থওক তাৰপিছত এইফালে কালাৰত আহক কালাৰত অহাৰ পাছত ইয়াক মই কৰিম ৰেড কালাৰ ইয়াত আছে ৰেড কালাৰ অ'কে কৰিলোঁ তো ইয়াতো ৰাইট চিনটোত অ'কে কৰিলোঁ এতিয়া তাৰপিছত আকৌ চাইডে গৈ থাকক এইফালে ষ্ট্ৰকটোত অ'কে কৰি ইনেবল কৰক ইনেবল কৰাৰ পাছত ইয়াত মই হোৱাইটটোত অলপ হোৱাইট দি দিম মানে ষ্ট্ৰকটো ইয়াত হোৱাইট কালাৰটো অলপমান দি দিম হয় এনেকৈ দিয়া হ'ল অ'কে কৰিলোঁ এতিয়া ইয়াকো মই লক কৰি ল'ম হয় ইয়াকো লক কৰাৰ পাছত চাওক ইউটিউব যিটো থাম্বনেইল লিখা আছে ইউটিউব থাম্বনেইল বুলি সেইটোকো মই ৰঙা কালাৰে কৰিম তেতিয়া দেখিবলৈ চাগে আৰু অলপ বেছি ভাল লাগিব হয় এইটোকো পিটিকি লৈ এইফালে ইয়াক অ'কে কৰি ল'লোঁ লকটো খুলি এই কালাৰত আহিলোঁ কালাৰত তাৰপিছত ৰেড কৰিলোঁ ৰেড কৰাৰ পাছত ৰাইট চিনত অ'কে কৰিলোঁ তাৰপিছত এইফালে আহি থাকক ষ্ট্ৰকত
অ'কে কৰি ইনেবল কৰক ইনেবল কৰাৰ পিছত হোৱাইটটো হয় এনেকৈ অলপ ডাঙৰ কৰি দিম হয় ডাঙৰ কৰিলোঁ তাৰপিছত আকৌ ইয়াক লক কৰি দিম এতিয়া হয় ইয়াক লক কৰা হ'ল এতিয়া এই বনোৱা শিকি লওকটো অলপ লকটো খুলি অলপ তললৈ নমাই দিম ইয়াক হয় ইয়াক অলপ তললৈ নমাই দিলোঁ এতিয়া একেবাৰে সহজেৰে বুলি সেইটোকো অলপ তলত কৰি দিম মই চাওক ইয়াকো অলপ তলত কৰি দিলোঁ তো ইয়াকো এতিয়া লক কৰি দিম তো তাৰপিছত ইয়াত এতিয়া এটা PNG এড কৰিম হয় PNG এটা কেনেকৈ এড কৰিম দেখুৱাই আছে ৰ'ব হয় দৰ্শকসকল এনেকুৱা এটা ইউটিউবৰ এটা মই মানে ইয়াত যিটো লগ' হয় ইউটিউবৰ সেই PNGটো এড কৰিলোঁ এড কৰাৰ পাছত ইয়াকো এতিয়া মই লক কৰি দিম লক কৰাৰ পাছত আৰু এটা মই ইউটিউবৰ আৰু এটা PNG এটা এড কৰিম ইয়াত চাওক এই প্লাছ যিটো লিখা প্লাছ নিচিনা দেখুওৱা আছে তাত অ'কে কৰি ফ্ৰম গেলাৰীত অ'কে কৰক তো আপোনালোকৰ গেলাৰীৰ পৰা থকা সেই ফটোখনক লৈ ল'ব ঠিক আছে ইয়াক ল'লোঁ ইয়াক লোৱাৰ পাছত এইদৰে ইয়াৰ চাইজটো সৰু ডাঙৰ কৰিব পাৰে হয় হয় ইয়াৰ চাইজটো মই এনেকৈ ইয়াত পাৰোঁ অলপ ৰ'টেট কৰিব পাৰে হয় হয় এনেকৈ ইয়াক ৰ'টেট কৰি ইয়াত বহাই দিম হয় ইয়াক বহোৱা হৈ গ'ল ইয়াকো লক কৰি দিম তো লক কৰাৰ পিছত এটা মই কি হয় যিটো ডাইৰেকশ্যনৰ যিটো এটা মানে চিম্বল থাকে যিটো চিন থাকে সেইটো এটা এড কৰিম ইয়াত মই তো আপোনালোকে চাই থাকক কেনেকৈ এড কৰোঁ তো হয়তো মই ডাউনলোড কৰি থোৱা আছিলে মানে হেৰিৰ পৰা গুগলৰ পৰা হয় এতিয়া এই চাইডে ইয়াৰ বগা বগা কালাৰ হৈ আছে এই কালাৰখিনি হেৰি কৰিবৰ কাৰণে চাওক গাইড কৰিবৰ কাৰণে মই এইটোত পিটিকিম এইটোত অ'কে কৰাৰ পাছত ইফালে আহক নহয় এইটোত নহ'ব মাজৰটোত হ'ব মাজৰটোত অ'কে কৰাৰ পাছত ইয়াত যিটো বেকগ্ৰাউণ্ড বুলি পাব এটা ইৰেজাৰ কালাৰ ইয়াত অ'কে কৰক এইটো ইনেবল কৰক ইনেবল কৰাৰ পাছত এইটো চাওক এই 10 লিখা আছে এইটো 10টো অলপ বঢ়াই দিয়ক এইটো ইয়াক গাইব হৈ গ'ল এতিয়া তাৰপিছত ৰাইট চিনত অ'কে কৰি ইয়াক এতিয়া ৰ'টেট কৰিম এনেকৈ ইয়াক ৰ'টেট কৰিম হয় ৰ'টেট কৰিম আৰু অলপ সৰু কৰিম তাৰপিছত ইয়াক মই এইখিনিত লগাই দিম হয় হয় আৰু অলপ ৰ'টেট কৰি দিম ৰ'ব হয় দৰ্শকসকল ইয়াক ৰ'টেট কৰা হ'ল তো এতিয়া অৱশেষত এতিয়া একেবাৰে লাষ্টৰ ফিনিচিং আৰু ইয়াক এতিয়া আৰু এটা PNG এড কৰিম চাই থাকক আপোনালোকে ইয়াৰ মানে বৰ্ডাৰটো অলপ ভাল দেখিবৰ কাৰণে হয় এতিয়া এই PNGটো এড কৰিম এতিয়া আৰু অলপ ভাল দেখিব মানে হয় এতিয়া ইয়াক এড কৰা হৈ গ'ল তাৰপিছত ইয়াক মই এতিয়া লক কৰি দিম দুটাকে লক কৰিলোঁ এতিয়া লক কৰা হ'ল লক কৰাৰ পাছত দৰ্শকসকল এতিয়া ইয়াক এতিয়া মই ছেভ কেনেকৈ কৰিম ছেভ কৰিবৰ কাৰণে এই ওপৰত চাওক ইয়াত এই তিনিটা যিটো আপুনি ডট দেখিছে এই তিনিটাত ডটত অ'কে কৰক ইয়াত অ'কে কৰাৰ পাছত চাওক এক্সপৰ্ট ইমেজ ইয়াত অ'কে কৰক অ'কে কৰাৰ পাছত তাৰপিছত ইয়াত কি হৈছে কাষ্টমত অ'কে কৰি লওক এবাৰ অ'কে কৰাৰ পাছত আল্ট্ৰাটো অ'কে কৰি থওক আল্ট্ৰা অ'কে কৰি থোৱাৰ পাছত ছেভ টু গেলাৰী আল্ট্ৰা অ'কে কৰি থৈ পেলাই ছেভ কৰিলে কি হ'ব মানে থাম্বনেইলটো আপোনাৰ ধৰি লওক যিটো ইয়াৰ হেৰি হ'ব মানে চাইজটো আৰু যিটো ইয়াৰ মানে দেখিবলৈ অলপ ভাল হ'ব হয় দৰ্শকসকল ইয়াক আল্ট্ৰাত ইয়াক আল্ট্ৰাত ছেভ কৰিলে কি হ'ব ইমেজৰ কোৱালিটিটো মানে বহুত বেছি ভাল হ'ব সেইটো কাৰণে ইয়াক আল্ট্ৰাত ছেভ কৰা হয় তো ইয়াক ছেভ কৰি লওক এতিয়া অ'কে হয় এতিয়া ছেভ হৈ গ'ল থাম্বনেইলটো আৰু এতিয়া ৰ'ব ইয়াত আহি গৈছে এইটো বাৰু কাটি দিছোঁ হয় দৰ্শকসকল এতিয়া আমাৰ থাম্বনেইলটো বনি ৰেডি হৈ যোৱাৰ পাছত বলক দেখুৱাই দিওঁ কেনেকুৱা হৈছে গেলাৰীত গৈ গেলাৰীত মানে আপোনাৰ সেইবুলি ফল্ডাৰ এটা বনি নিজে নিজে ছেভ হ'ব পিক্সেল লেব বুলি চাওক ওপৰত দেখি পাইছে চাগে পিক্সেল লেব বুলি লিখা আছে তাৰপিছত এইটো হৈছে মোৰ থাম্বনেইলটো এতিয়া আপোনালোকক যিটো দেখুৱালোঁ বনাই পেলাই হয় এইটো এতিয়া বনা হৈ গ'ল তো ইয়াক এতিয়া মই কেনেকৈ এতিয়া ইউটিউবৰ ভিডিঅ'ত কেনেকৈ এতিয়া মই লগাম সেইটো আপোনাক মই দেখুৱাই দিছোঁ ব্লগ হয় দৰ্শকসকল
এই থাম্বনেইলটো লগাবৰ কাৰণে আপোনালোকে YT ষ্টুডিঅ' যিটো এপ থাকে তাত অ'কে কৰি লওক অ'কে কৰাৰ পাছত তাৰপাছত সেই ভিডিঅ'টো চাওক সেই ভিডিঅ'টোত আপুনি অ'কে কৰক যিটো ভিডিঅ'টো আপুনি লগাব হয় সেই ভিডিঅ'টো আপুনি ধৰি লওক চিলেক্ট কৰি ল'লে যে এইটো ভিডিঅ'তে বোলে মই থাম্বনেইলত লগাম হয় তাৰপাছত যিটো এইটো কলমৰ নিচিনা যিটো এটা আঁচ দেখিছে নাই এইফালে চাওক এইটো কলমৰ নিচিনাকৈ যিটো এটা এই আঁচটো দেখিছে তাত আপুনি অ'কে কৰক ইয়াত অ'কে কৰক ইয়াত অ'কে কৰাৰ পাছত চাওক এতিয়া আৰু এটা কলমৰ দৰে আৰু এটা আপুনি দেখি পাব হয় এইটো যিটো দেখি পাইছে ইয়াতে আপুনি অ'কে কৰক অ'কে কৰাৰ পাছত চাওক এতিয়া আপোনাক ইয়াত অপশ্যন আহি গৈছে চেঞ্জ বুলি লিখা আছে হয় চেঞ্জত মাৰক চেঞ্জত ক্লিক কৰাৰ পাছত চাওক ইয়াত আপুনি গেলাৰীলৈ লৈ গৈছে ইউটিউবে গেলাৰীলৈ লৈ যোৱাৰ পাছত আপোনাৰ যিটো থাম্বনেইল এতিয়া বা আমি বনালোঁ সেই থাম্বনেইলটো অট'মেটিক ইয়াত শ্ব' হৈ গ'ল শ্ব' হৈ যোৱাৰ পাছত এতিয়া অ'কে কৰিলোঁ অ'কে কৰাৰ পাছত এতিয়া ডান কৰি দিলোঁ ডান কৰি দিয়াৰ পাছত ছেভ কৰি দিলোঁ এতিয়া ছেভ হৈ যাব হয় এতিয়া চাওক এতিয়া মোৰ থাম্বনেইলটো ইয়াত ছেভ হৈ গ'ল ঠিক এনেদৰে ছেভ কৰা হয় দৰ্শকসকল ভিডিঅ'টো চাই যদি কিবা এটা শিকিব পাৰিলে নিশ্চয় ভিডিঅ'টো লাইক কৰক বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰক যদি নতুন দৰ্শক নিশ্চয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক আজিলৈ ইমানেই পুনৰ লগ পাম আন এটি নতুন এটা বিষয় লৈ ধন্যবাদ